हेलो फ्रेंड्स, गुड इवनिंग एंड वेलकम बैक टू आवर चैनल। आज आरु एटा ब्लॉग ले आपनलोक उसले आहिसो। आशा करू आपनलोक सकलवे भाले आसे। आरु आज एक्चुअली ब्लॉग टू आना कारण हल आज आमी मोर खोरु कलर घरखनले जाम, माने आमार पापा हाटा घरलै। आरु पापा हाटार घर बुली कले मैं सदा एक्साइटेड होय थाको। আৰু সি এতিয়া ৰেডি হৈ আছে, মই ৰেডি হৈ বহি আছোঁ আৰু 10 মিনিটমান পিছত ওলামে আৰু যাম। চ' কি কৰোঁ, আমি তেনেকৈ যায়ে থাকোঁ। চাওকচোন আমি ইভিনিংটো তাত কেনেকৈ স্পেণ্ড কৰোঁ। চ' ভাবিলোঁ আজি আপোনালোককো দেখাওঁ আমি কেনেকৈ তাত গৈ পেলাই ইভিনিং স্পেণ্ড কৰোঁ। চাই থাকিব আগলৈ। আমি ওলালোঁ এতিয়া ঘৰৰ পৰা, গৈ আছোঁ। এইটো চাওক জুবিনদাৰ এপাৰ্টমেণ্টটো। আজিকালি ইয়াতেও বহুত বেছি সৰু সৰু ষ্টল হৈ গৈছে, একদম ফাষ্ট ফুডৰ। এইটো এটা ইমান ধুনীয়া ফ্লেট বনাই আছে নতুনকৈ। আমাৰ দোকান এখন গেলামাল আমি ইয়াৰ পৰা লওঁ। ইভিনিং টাইমত ওলাই মজাই বেলেগ লাগে। তাতে আকৌ এতিয়া ঠাণ্ডা পৰিছে আৰু বেছিয়ে ভাল লাগে ফুৰি কিনে। আমি অকণমান ৰৈ দিম ইয়াত। ৰৈ কিনে টায়াৰ প্ৰেছাৰটো চেক কৰিব লাগিব, হাৱা দিব লাগিব মানে বাইকত। অকণমান ৰৈ দিম। মই বাইকৰ পৰা নামি লৈছোঁ। হাৱাটো দি কিনে আকৌ যাম। অকণমান টাইম, 5 মিনিটমান লাগিব আৰু, 5-2 মিনিটমান। তাৰপিছত আকৌ গুচি যাম। আমাৰ এইফালে সিমান এটা ভিৰ নহয়, ৰাস্তা খালিয়ে থাকে মোটামুটি। ইয়াতে এখন নতুনকৈ ফুড কৰ্ণাৰো বহিছে, এই লাষ্ট ৰিচেণ্টলি এই পূজামানৰ পৰা বহিছে আৰু ইয়াত। আগলৈ আৰু দেখুৱাই যাম। আমি আকৌ এতিয়া গৈ আছোঁ, হাৱা দিয়া হ'ল আৰু বাইকত, এতিয়া আকৌ গৈ আছোঁ। এইটো গলি দেখিছে নহয়, দক্ষিণ গাঁৱৰ ৰাস্তা হয়। ইয়াত কেতিয়াবা কেতিয়াবা ইভিনিং বহুত বেছি চব্জিৰ দোকান বহে আৰু বহুত সস্তা বুলি কয় ইয়াত মানুহে। আৰু ফ্ৰেছ চব্জি একদম দেখিয়ে ভাল লাগি যায়। অঁ, তাত মানে ট্ৰাইবেলবিলাকে বেছিকৈ বহে আৰু আৰু বিৰাট ফ্ৰেছ, মানে চব আৰু শুকান মাছৰ পৰা আদি কৰি চব বস্তুৱে পায়। আৰু এইফালে চাওক পাৱাৰ হাউচটো, এইটো এইটো ইমান ইলেক্ট্ৰিকেলৰ বস্তু আছে ইয়াত। আমাৰ ঘৰৰ পৰা পাপাহঁতৰ ঘৰ বেছি দূৰ নহয়, খুব বেছি 10 মিনিটছৰ ৰাস্তা হ'ব। আৰু এটা শ্বৰ্টকাটৰ ৰাস্তা আছে, মানে ফ'ৰ্ট বেটেলিয়ন দি যাব পাৰি। আৰু এটা লং কাট হৈ পেলাই যাব পাৰি। লং কাটটোত মানে কি হয়, লালগণেশ হৈ পেলাই যাব লাগে। ত'
যেতিয়াই যাওঁ মই তাক মানে কওঁ যে লাল গণেশ হৈ পেলাই যাম বুলি স্পেচিয়েলি বাইক লৈ আহিলে কাৰণ মই বাইক ৰাইড কৰি খুব ভাল পাওঁ সেইকাৰণে অলপ দূৰকৈ গ'লে বেছি ভাল পাওঁ এইটো ৰাস্তাটো দেখিছে নহয় এইফালেদি ফৰ্ট বেটেলিয়ন ওলাব পাৰি আমি এইফালেদি নাযাওঁ এইফালেদিহে যাম লাল গণেশ হৈ পেলাই সেইকাৰণে তাক সদায় কওঁ শ্বৰ্টকাট হৈ নাযাওঁ বুলি ঘৰতে কৈ পেলাই চুক্তি কৰি আনো যে আমি মানে লং কাট হৈ পেলাই যাম লাল গণেশ হৈ কিনে আৰু কেতিয়াবা কেতিয়াবা কি হয় বেটলিন গেটত মানে বেটলিন গেটৰ ফালেদি সোমাবও নিদিয়ে কেতিয়াবা কিবা ফেষ্টিভেলছ বা অকেজন যদি থাকে পুলিচৰ তেতিয়া যাবও নিদিয়ে সেইকাৰণেও আৰু এটা ঘূৰি অহাটোও দিগদাৰ অঁ কেতিয়াবা ট্ৰেইনিঙো থাকে সেইফালে আৰু এইফালে চাওকচোন ইমান চব্জিৰ দোকান বহিছে দেখিলে ভাল লাগি যায় ফ্ৰেছ একদম আৰু লাল গণেশ হাতী লাল গণেশত খুব মানে চব পায় আৰু ইমান মানে কিছুমান ৰিজনেবল দোকানো আছে তাত যি লাগে তাত তাতে মানে চব পায় যেনেকৈ গণেশগুৰি বা ফেঞ্চি বজাৰতো পায় ইয়াতো তেনেকৈ পায় ফেঞ্চি বজাৰৰ নিচিনা ঠিক তেনে নহয় আৰু কিন্তু তথাপিও যিখিনি লাগতিয়াল পায়ে আৰু মোটামুটি লাল গণেশত নোপোৱা নাইয়ে ৰাতি ওলোৱা ছিৰিয়াছলি একদম মজাই বেলেগ আমি মানে ৰাতি ওলাই খুব ভাল পাওঁ আৰু পাপাহঁতৰ ঘৰত গৈ পেলাই মানে আমি কি মানে অলমষ্ট আমি গৈয়ে থাকোঁ এনেকৈ কাৰণ তাতে গৈ পেলাই আমি মানে আড্ডা মাৰোঁ ঠিকছে গোটেইকেইটাই বহি পেলাই আৰু কি হয় যে আমি কেতিয়াবা কেতিয়াবা কি কৰোঁ ঘৰতে ভাতটো খাই পেলাই আকৌ মানে পাপাহঁতৰ ঘৰত এপাক হ'লেও যাওঁ ৰাতি ওলাই কিনে মানে পাপাহঁতেও ভাল পায় তেনেকৈ আমাক দেখা পালে এবাৰ সেইটোৱে আৰু মানে পাপাই খুব জোৰ কৰি থাকে মানে দুদিনমান দেখা নাপালে মানে কয় আৰু কি হ'ল বহুত চিন্তা কৰে আৰু পাপাহঁতো আহি থাকে আমাৰ ঘৰত আমাৰ মানে দুখন ঘৰত কি হয় খানা চলিয়ে থাকে যোৱাকালি পাপাহঁতে আমাৰ ঘৰত আহিছে আজি আৰু আমাক মাতি থৈ গৈছে যাবৰ কাৰণে সেইকাৰণে আৰু গৈ আছোঁ আৰু ইয়াতে এখন ফৰ্টিনো খুলিছিল ক'ৰবাত লাল গণেশতে এইফালে বহুত দোকান হৈ গ'ল জে ফৰ্টিন তাৰপিছত আমাৰ ঘৰৰ ওচৰত সেইফালে বেটলিন গেটৰ ফালে বহুত বেছি জিম খুলি দিলে আৰু আৰু তাত কি হৈছে আপোনাৰ পিজ্জা হাট কে এফ চি এইবোৰো তাত বহুত খুলি দিলে তেনেকৈ আৰু নতুন নতুন ইয়াতে সুচিত্ৰা এখনো আছে সুচিত্ৰাৰ বাৰু বহুতকেইখন ব্ৰাঞ্চ আছে চবতকৈ মানে আগৰ ব্ৰাঞ্চটো হ'ল যে কলনীৰ ফালে আছে তো তাত সৰুৰ পৰা আমি খাওঁ তো বিয়া হোৱাৰ পিছৰে পৰা এতিয়া আমি মানে লাল গণেশত এখন সুচিত্ৰা আছে তাত আমি তাত তাৰ পৰা আমি খাওঁ তাত চিকেন পেটিছ খুব টেষ্টি হয় আৰু এটা লাডু পায় নাৰিকলেৰে বনোৱা কিবা খালী নাৰিকল নহয় কিবা স্পঞ্জ টাইপ লাগে খাই ইমান টেষ্টি হয় অনলি 10 rupees খাব ইমান ভাল পেটু ভৰে তো কেতিয়াবা কেতিয়াবা আৰু নাপায়ো তেনেকুৱা এতিয়া এই ওচৰতে হায়াত হস্পিটেলখন আছে এইখন চিকেন পেটিছ কেইটা 35 rupees আৰু বহুত বেছি ডাঙৰ ডাঙৰো হয় আৰু চিকেনো থাকে এনেকুৱা নহয় যে চিকেন নাই চিকেনো থাকে ইয়াতে সৰু সৰু কাপোৰৰ দোকানো আছে কিছুমান আৰু ইয়াতে মন্দিৰো বহুত আছে আৰু আমি ইয়াৰ পৰা ইয়াতে এখন অমৃতগুঞ্জ বুলি মিঠাইৰ দোকান আছে তো সেইখনৰ পৰাই আমি য'তে যাওঁ মানে ইফালে এইটো ছাইডত আহিলে মানে মিঠাই লৈ যাওঁ সেইখন দেখিছেই চাগে ৰেড কালাৰেদি লিখা আছে অমৃতগুঞ্জ বুলি এইখন ইয়াত ভাল ভাল মিঠাই পায় খুব যেনেকুৱা ধৰণৰ লাগে ৰিজনেবলো হয় সিমান এটা বেছি দামো নহয় আৰু এইফালে সুচিত্ৰা এইখন কৈছিলোঁ নহয় চিকেন পেটিছ খুব ভাল পায় এইফালে মন্দিৰ আছে এতিয়া মন্দিৰটোৰ অকণমান ৰিকনষ্ট্ৰাকশ্যন কৰি আছে সেয়া লাল গণেশৰ পইণ্টটো পাইছোঁৱেই আৰু আমাৰ গেলামালৰ দোকান এইখনো এখন অকণমান হ'লচেল মাৰ্ট হয় সেইখন ট্ৰেফিকৰ জাম চাওকচোন ইয়াত অলপ গুৱাহাটীত থাকি ট্ৰেফিকৰ জাম নাপালে মনটো ভালে নালাগা হৈছে ওলাই আহিলে অলপ জাম পালেহে ভাল লাগে সৰুৰে পৰা জাম পাই পায় সেইকাৰণে ইয়াতে অকণমান ৰৈ দিব লগা হৈছে আজি চাগে ইয়াতে ট্ৰেফিক পুলিচটো নাই চাগে নেকি নে আছে দেখাচোন নাই ট্ৰেফিক পুলিচটো নাই নেকি ইয়াত দেখা নাই ছাইডত থাকিবও পাৰে ক'ৰবাত বাৰু তেওঁলোকৰ কাৰণেও বেয়া লাগে গোটেই দিনটো ইমান কষ্টকৈ ৰৈ থাকে এনেকৈ ৰ'দে বতাহে বৰষুণে ইমান একো বন্ধ বা তেনেকুৱা একো নাই আমাক পাব্লিকক ছেফ কৰি ৰাখিবৰ কাৰণে তেওঁলোকৰ ইমান কষ্ট হয়
আমি পাব্লিক বুলিও পাব্লিকৰো অকণমান ৰিলেক্সেশ্যন দিব লাগে, তেওঁলোকক অকণমান নিজৰ ফালৰ পৰা সহায় কৰিব লাগে যিখিনি পাৰোঁ, মানে আমি নিয়ম অকণমান মানি পেলাই, কাৰণ আমাৰতো নিজৰ ভালৰ কাৰণে তেওঁলোকে কয় বা বিচাৰে। আৰু ইয়াতে এটা জিম আছে, সেইটো চাগে দেখিছে ওপৰত লাইট জ্বলি আছে যে আইৰণ ফিটনেছ। ইয়াতে আমি এদিন এক্সাৰচাইজ কৰি পাইছোঁ, কাৰণ আমাৰ তাৰ লগৰ এইটো জিমটো দেখিছে ন, আৰু এইফালে পিজ্জা হাট কে এফ চি কিবা কিবি খুলিছে, তাৰ লগৰ এটাৰ জিম হয় এইটো। আৰু মোৰ ভাইটিও ইয়াতে কৰিছিল কেইদিনমান, এতিয়া বেলেগ জিমত যায় সিও, আমিও বেলেগ জিমতে যাওঁ। গৈ আছোঁ আৰু, কামে বেছি দূৰ নাই আমাৰ ঘৰ, মানে ফৰ্ট বেটলেন হৈ আহোঁ তেতিয়া মানে খুব বেছি 5-6 মিনিটৰ ৰাস্তা, কিন্তু লালগণেশ হৈ কিনে আহিলে আৰু আপোনাৰ 10 মিনিটছমান লাগে, আৰু বেছি দূৰ নহয়। আমাৰ ঘৰ দুটা ওচৰতে হয়, সেইকাৰণে নাচা নাচ চলিয়ে থাকে, অহা যোৱা কৰিবও দিগদাৰ নাই। এইফালে চাওকচোন এটা গলি দেখিছে নহয়, এইফালে আমাৰ স্কুলখন আছিলে, চাউথ পইণ্ট স্কুলত পঢ়িছিলোঁ মই, 15 ইয়াৰ্ছ অফ জাৰ্ণি আছিলে তাত, খুব বেছি এনজয় কৰিছিলোঁ, এতিয়াও মনত পৰে ইমান বেছি এনজয় কৰিছিলোঁ। এইখনত মোৰ বিয়া হৈছিলে, এইটো বিবাহ ভৱনত, আৰু এইটো গলিৰে সোমাম এতিয়া আমি। আৰু এইফালেদি ষ্ট্ৰেট গ'লে 4APBNখন পায়, মানে বেটলিন গেটৰ মানে ভিতৰত সোমাব পাৰি, কেম্পাছবোৰ যে থাকে তাত যাব পাৰি। আৰু এই যে ভৱনটোৰ কথা কৈছোঁ, এইখন এখনো গেট হয়, এইফালেদি সোমাব পাৰি। সেয়ে আৰু, এইফালে সোমালোঁ, পাপাহঁতৰ ঘৰ পামে বেছি দূৰ নাই, খুব মানে সৰুকালৰ ৰাস্তা এইটো, মানে সদায় আপ ডাউন কৰোঁ। অঁ, আমাৰ ৰিলেটিভছবোৰ ইয়াতে মানে চবে থাকে অলমষ্ট, আমাৰ মামাহঁতৰ গলিটো এইটো একদম ওচৰতে হয়, মাৰ কাৰণেও সুবিধাই হয়, যেনেকৈ মই ইনলছ পাইছোঁ তেনেকৈ মাৰো ইনলছ তেনেকুৱাই আছিলে, মানে ওচৰতে হয়। মানে পাপাৰ ঘৰ বাৰু মানে দূৰত হয়, পাপা গাঁৱত আছিলে পাঠশালাত, কিন্তু পাপাই বহুত আগৰে পৰা গুৱাহাটী আহিছে, চ' ইয়াতে আহি পেলাই মাহঁতৰ ওচৰতে ঘৰটো ল'লে পাপায়ো, এনেকৈ থাকিল আৰু। আমাৰো ছেইম এনেকুৱাই হ'ল, বিয়াৰ পিছত ওচৰতে ঘৰ হ'ল, সেইটো এটা মই নিজকে লাকি বুলি ভাবোঁ, কাৰণ ওচৰতে ছোৱালী মানুহৰ ঘৰ যদি মাকহঁতৰ ঘৰৰ ওচৰতে হয় বহুত বেছি ভাল হয়, মানে ভাল লাগে আৰু, ভাল হয় মানে কি, আৰু আজিকালি হাজবেণ্ডবোৰতো ভালেই প্ৰায় লৈয়ে যায় যেতিয়াই ইচ্ছা কৰে ছোৱালীবিলাকে। এই আছক, এইফালে গলিৰে সোমালোঁ। অঁ, আৰু এটা মই ইয়াতে এটা বৃদ্ধাশ্ৰম আছে, খুব মানে মৰম লগা আইতাসকল থাকে ইয়াত। এদিন আহিছিলোঁ ভাইটি আৰু মই, খুব মৰম কৰে ইয়াত আৰু খুব ভালকৈও থাকে বাৰু। এইটো দেখিছে নহয়, এইটো বৃদ্ধাশ্ৰমটো ভালকৈ থাকে, আইতাসকল মিলিজুলি ইমান ধুনীয়াকৈ এনজয় কৰি থাকে আৰু খুব মৰমীয়াল হয়। মোক এবাৰ ফ্লেগ হোষ্টিং কৰিব মাতিছিল, তাৰপিছত ইয়াক ফাৰ্ষ্টতে লগ পোৱাৰ দিনাখন মই কৈছিলোঁ মোক এনেকৈ ফ্লেগ হোষ্টিং কৰিব মাতিছিল, সি ভাবে যে তই ইমান মানে মনতে ভাবে আৰু মই ইমান ডাঙৰ মানুহ নেকি, কিন্তু এইফালে কিয় বা মাতিছিল ময়ো নাজানো বাৰু। এইফালে চাওক, কালী মন্দিৰ এটা আছে, জাগ্ৰত কালী মন্দিৰ এটা মোৰ বহুত বেছি প্ৰিয়, মানে টাইম যেতিয়াই মানে হয় তেতিয়াই আমি আহোঁ ইয়াত, বহুত বেছি মানে আৰু কি মনৰ কামনা পূৰণ হয়। এইটো আমি ঘৰ পালোঁৱেই আৰু, এইটো চাব মই দেখাম ইয়াৰে পৰা, সেইটো দেখিছে নহয়, এতিয়া সোমাম আৰু, সোমাই পেলাই আৰু দেখুৱাই আছোঁ। আমি এতিয়া সোমাব লৈছোঁ, এয়া বাবা চাওক আগত গৈয়ে আছে, পাপা এতিয়ালৈ আহিয়ে পোৱা নাই, কাৰণ গম পাইছোঁ ইয়াতে গাড়ীখন নাই, আৰু বাবুও নাই চাগে, সিও নাই, ক'ৰবাত গৈছে চাগে, এই সি সোমালে ঘৰ, মা আছে চাগে অকলে, অফিচৰ পৰা মা সোনকালে আহি পাইছে চাগে, নে যোৱাই নাই আজি, তেনেকুৱা কিবা হ'ব, ই নাচি আছে আৰু। এয়া তাৰ এযোৰ চেণ্ডেল ইয়াতে থাকেই, গ্ৰীলখন মাৰি লৈছোঁ ৰ'ব। এইটো দেখিছে নহয় ঘৰটো, ইয়াতে ভাড়া আছে গ্ৰাউণ্ড ফ্লৰত, আমি ওপৰেৰে গৈ আছোঁ। গৈ আছোঁ দেই, ব'ল নাচি থাকিব নালাগে। এয়া সোমামে আৰু, এতিয়া মা বা কি কৰি আছে
সোমালো এইটো ড্রয়িং রুম হয় লাইটটো দি লৈছো বাৰু আগলে আৰু দেখুৱাই আছো ব সিট ডাউন নাচি থাকো দরকার নাই ব পাপা জাস্ট এতিয়াই অফিসৰ পৰা আহি পাইছে আজি বোলে বহুত কাম আছিল সেইকাৰণে ময়ো ওলাই আহিলো পাপাক দেখাবৰ কাৰণে আৰে এয়া চাওক মা পুৰা একদম পাপা অহাৰ কাৰণে একদম হেপি ফিল কৰি আছে একদম ইমান দেৰি পৰা দেখা নাছিল ন আৰু সিটো বহিয়ে আছে আৰু এটা বস্তু দেখুৱাই আছো এইটো চাওক লাইট মাহঁতৰ এনিভাৰ্চাৰীত আমি দিছিলোঁ অলপ এথনিক টাইপৰ হয় আৰু এটা কথা এইটো ৰুমটো দেখিছে নহয় এইটো ড্ৰয়িং ৰুম কৰি দিছে এইটো একচুৱেলি আমাৰ মোৰ ৰুম আছিলে বিয়াৰ আগত এতিয়া ড্ৰয়িং ৰুম কৰি দিছে ইয়াতে নতুনকৈ ৰিকনষ্ট্ৰাকশ্যন কৰি পেলাই আৰু এইটো চাওক আমাৰ ঘৰটো আছে ছেইম এইটো মানি প্লেণ্টটো যোৱা কাপোৰ চেঞ্জ কৰি আহা চাহ খাব ৰৈ আছোঁ আমি মায়ে এতিয়া চাহ বনাব আৰু ইয়াতে সেইবোৰ আৰু দেখুৱাই আছোঁ পাপাৰ লগত অকণমান কথা পাতিম আৰু মই দেখাম মোৰ অলপ ইয়াতে পেইণ্টিংছ কেইখনমান আছে মিনিট ইয়াতে আছে নেকি এইটো লাইটটো জ্বলাই লৈছোঁ এইটো চাওক এইটো বাবুৰ ৰুম ইমান লেতেৰা কৰি ৰাখেহি আৰু এইটো মোৰ এইখন দেখিছে নহয় পেইণ্টিং এইখন মই কেনভাছ পেইণ্টিং কৰিছিলোঁ এতিয়াও এনেকৈ থৈ দিছে মাহঁতে আৰু কাকো দিবও নিদিয়ে মায়ে কাৰণ বহুত বেছি মেমৰিজ আছে বোলে এইখনৰ লগত সেইকাৰণে আৰু এইখন এইখনো এখন এখন ষ্টিল লাইফ হয় আৰু এইমাত্ৰ যে দেখাইছিলোঁ সেইখন কম্প'জিশ্যন আছিল চ' পেইণ্টিং কৰি খুব ভাল পাওঁ আৰু দেখুৱাই আছো ৰ'বক বেলেগ এইটোতো বাবু ৰুম বুলি ক'লোৱে ইমান লেতেৰা কৰি ৰাখিছে সিটো লেতেৰা কৰাত ভালে আৰু ল'ৰাবিলাকতো বেছিভাগ ক্লিন নকৰে তথাপিও আমাৰ ইয়াৰো বেছিয়ে লেতেৰা এইখন এখন দেখিছে নহয় এইখন পেন এণ্ড ইংকেৰে কৰিছিলোঁ পেইণ্টিং আৰু এইটো সৰু কালৰ বাবু মডেলিং কৰি খুব ভাল পাইছিল সেইটোৱে আৰু আৰু এইটো মাহঁতৰ ৰুম আৰু মন্দিৰটো দেখুৱাই আছোঁ ৰ'বক সেয়া মন্দিৰটো দেখিছে নহয় সেইটো এয়া এইখন আগফালৰ বেলকনিটো পাপাই নতুন পৰ্দা লগাইছে ইয়াত পাপাই এইবোৰ কৰি খুব ভাল পাই থাকে কিবা কিবি কৰি পেলাই সেয়া মন্দিৰটো ভালকৈ দেখুৱাই আছোঁ ৰ'বক পাপাই খুলি দেখাব এয়া এয়া ভগৱানেতো আমাৰ চবতকৈ ডাঙৰ চব বস্তুতে তেওঁৱে আমাক আশীৰ্বাদ কৰি থাকে এয়া চাওক আৰু সেইখন দেখিছে নহয় সেইখন পেইণ্টিং হয় সৰস্বতী মাৰ পেইণ্টিংখন দেখিছে নহয় সেইখন সৰু কালতে বাবুই আঁকিছিল আৰু ময়ো অকণমান হেল্প কৰি দিছিলোঁ বাৰু তাক কাৰণ সি সিমান এটা ভাল নাকে মই তাক হেল্প কৰিছিলোঁ চব কামতে আৰু ইয়াৰ পৰা চাওক এই ওপৰৰ পৰা তলত এইখন আমাৰ বাইকখন আৰু আমাৰ ইয়াতে নেইবাৰ্ছবোৰো খুব ভাল হয় ইমান মৰমীয়াল চবে মানে মিলিজুলি থাকে আৰু আৰু আমাৰ আৰু এটা সেই ওপৰৰ ফালেদি এটা ঘৰ আছে ইয়াতে এনেকৈ ৰাস্তাইদি দেখা নাপাব বাৰু কিন্তু আৰু এদিন কেতিয়াবা দেখাম এয়া সি কিবা ক তই নাচিয়ে থাকিবি নেকি এনিটাইম ডান্সাৰ আৰু দেখুৱাই আছোঁ এতিয়া ওপৰৰখিনিও দেখুৱাম বাৰু ৰ'বক চাই থাককচোন আগলৈ আৰু ওপৰলৈকে লৈ গৈ আছোঁ ওপৰটো মানে এটা আমাৰ কিটচেন আছে আৰু মানে কি আৰু তাতে ষ্ট'ৰ ৰুম ড্ৰয়িং ৰুম তেনেকুৱা টাইপৰে হয় আৰু কিছুমান মানে এনেকৈ মানুহ আহিলে থাকিবও পাৰে তাত সেইকাৰণে চ' এতিয়া ওপৰৰে গৈ আছোঁ আমি এইখন চাওকচোন সৰুকালৰে এইখন ড্ৰেছিংখন কিবা ভাল লাগে সৰুৰে বস্তুবোৰ দেখা পালে এইবোৰ কিতাপবোৰ এনেকৈ পাপাই থৈ দিছে আমাৰ আৰু সেয়া আমি এতিয়া ওপৰলৈ গৈ আছোঁ দেখুৱাই আছোঁ ওপৰলৈ গৈ কিনে এইটো এইটো মানে কিটচেন হয় আমি আগতে ইয়াতে বনাই মেলি খাইছিলোঁ এতিয়া
পার্টি আমি হ্যাঁ আমি পার্টি যি কোনো পার্টি যি অকেশনে নহকে আমি ইয়াতে করু সব ইয়াতে বস্তুবোৰ আছে আর অলপ সলাপ আর তলটো আছে সো নতুনকে তলরটো বনোয়া হৈছে আর বিয়ার অলপ পিছত আর এখন পেইন্টিং দেখাইছো বড় এইখন দেখিছেই নহয় এখনো ক্যানভাস পেইন্টিং হয় মোর ল্যান্ডস্কেপ হয় এখন এইফালে সাক সোফা সেট এটাও আছে এইফালে আর এনেকে রুমটো থই দিছে মই ডল টেডি বিয়ার এইবোৰ খুব ভাল পাও এইবোৰ এখানে মাই থই দিছে এয়া বাবুই দেখিছে নহয় পয়সা খরচ করাত বিখ্যাতি এই আজিমর বস্তু এটা কিনি থই দিছে একো নকৰে বাৰু হেতু বেলেগ কথা এইবোৰ টেডি মোর খুব ভালকে থই দিছে মার বাইসেপস এইখন বিছনা আৰু এখন পেইন্টিং আছে এইখন এইটো পিজন হয় এইটো এইবিলাক মই করা হয় ক্যানভাস পেইন্টিং হয় এইখন আৰু সেম এইখনো এখন ল্যান্ডস্কেপ হয় একদম সরুতে করা হয় পেইন্টিং করে খুব ভাল পাও আমার এইটো ককা পাপার মানে দেউতাক হয় আৰু এতিয়াও ক্যালেন্ডার খন চেঞ্জ করাই হওয়া নাই 2020 হয় এয়া সাক পাপা অকমান এইফালে খেতি করেছে আৰু এইখন টেরিস খন ইয়াতে মানে গাঁৱৰ ফিলিং আহে আৰু আমি এখন এখন পাপাই ভালকে রাখে ঝাড়ু সারু পাপায় মারে কিন্তু পুরা ধুনিয়াকে রাখিছে এয়া সাক এইফালে কিবা কিবি আছেও হ্যাঁ মই ভালকে নাজানিম কি হয় এবোৰ কিন্তু মানে কিবা কিবি ৰুইছে আৰু এয়া পানী পানীর ট্যাঙ্কিটো তেনেকুৱা আৰু ইয়াত এই ছাদখনত মানে কি বহুত বেছি মেমরিজ আছে যেতিয়াই বৰষুণ দিয়ে ন বাবু আৰু মই ঠিকছে ভিজু ইয়াত মাহতো নাথাকে কাৰণ অফিচ যায় সেইকাৰণে ছানছতে ডান্স মাৰি দিওঁ আৰু আমি এইফালে দেখাই আছো মানে ওপৰৰ পৰা ভিউটো কেনেকুৱা হয় এয়া দেখিছেই নহয় এয়া এইয়া ওপৰৰ পৰা এনেকুৱা হয় বহুত বেছি ভাল লাগে আমি যেতিয়াই খানা খাওঁ এই মানে ইয়াতে খাও আৰু ৰাতিপুৱা হলে বেছিকে ভাল লাগে এতিয়া আন্ধাৰত সিমান এটা ধৰিব পৰা নাই এইবোৰ পাহাৰ আৰু খুব গ্ৰীনেৰি হয় বহুত বেছি ধুনীয়া লাগে মানে ইয়াত থাকি পেলাই ফ্ৰেছ এয়াৰ একদম আৰু কাৰণ ইফালে ফৰ্ট বেটেলিয়নখন আছে ন তো সেইকাৰণে একদম মানে ভাল ফিল এটা হয় আৰু ফ্ৰেছ বুলি তাৰপিছত ইয়াৰ এটা মানে লগৰ এজনী আছিলে সেই লগৰ ছোৱালীজনীয়ে তাক দেখা পালে কয় যে বৌয়ে ন তোমালোকৰ বৌয়েটো সেইফালে থাকে মেঘালয়ৰ ফালে তাই ই কয় মেঘালয় নহয় ফৰ্ট বেটেলিয়ন কেন্দ্ৰত থাকে এইটোৱে আৰু চাই থাককচোন আগলৈ আৰু কি কৰোঁ মায়ে একেবাৰে নাৰিকল যোগাৰ কৰি থৈ দিছে বিহুৰ কাৰণে বিহুত পিঠা চিঠা কিবা কিবি বনাব এইফালে দেখিছেই নহয় ওপৰত কিবা পাইপ চাইপ লগাই থৈ দিছে বৰষুণ আহিলে পানী পানী পৰে এই টেংকিটোত এইডাল পাইপেৰে পাপাই কিবা যোগাৰ কৰিছে আৰু পাপাই এইবোৰ কৰি খুব ভাল পায় কিবা কিবি সেইটোৱে আৰু আৰু এইবোৰ খেতিটো দেখুৱালোৱে আৰু এইটো এইফালে দেখিছে নহয় মই দেখুৱাই আছো এইটো এইখন আমাৰ এইটো আমাৰ মাহীহঁতৰ ঘৰ এতিয়া দেখিব মানে চাব পৰা নাই চাগে কাৰণ এইটো পুৰা আন্ধাৰ হৈ আছে এইটো মাহীহঁতৰ ঘৰ মোৰ মেহেন্দিটো ইয়াতে পতা হৈছিলে বিয়াৰ টাইমত এই ছাদখনতে সেইটোৱে আৰু এখন পেইণ্টিং দেখুৱাই আছোঁ এইখন মোৰ পেন এণ্ড ইংকেৰে কৰা তেতিয়া যে দেখাইছিলোঁ আৰু এখন পেন এণ্ড ইংকেৰে কৰা মানে পেন এটাৰে ডট ডটকৈ কৰিব লাগে খুব কষ্ট হয় অলপ চকুও বেয়া হয় সেয়া দেখিছে নহয় এটা এটা ডট ডটৰে কৰিব লাগে সেয়া আৰু ইয়াত এনেকৈ থৈ দিছে পুতলাবোৰ এতিয়া আমি আৰু তললৈ যাম চাওঁচোন কি কৰোঁ আৰু তললৈ গৈ কিনে পাপাও আহিছে পাপাৰ লগত অলপ কথাও পাতোঁ ইয়াতে বহি আছোঁ আমি দুইটাই এতিয়া আৰু মায়ে চাহ বনাই আছে পাপাই অকণমান ফ্ৰেছ হ'ব গৈছে আৰু এটা কথা মই দুটামান বস্তু দেখুৱাব পাহৰিছোঁ চ' আপোনালোকক এতিয়া লৈ গৈ আছোঁ আৰু দেখাই আছোঁ কি বস্তু পাহৰিলোঁ দেখাই আছোঁ ব'লা একেলগে যাওঁ ব'লা দেখুৱাই আছোঁ এয়া দেখিছেই নহয় ইয়াতে এটা সৰু বুক কৰ্ণাৰ আৰু মানে আমাৰ পাপায়ো খুব কিতাপ পঢ়ি ভাল পায় আমাৰো সেইকাৰণে পাপাৰ পৰাই এইখিনি আহিছে আৰু সৰুৰে পৰা পঢ়ি আমিও ভাল পাওঁ তো তেনেকৈ
যিখিনি বুকস পঢ়িছো সৰুৰে পৰা বা এতিয়ালৈকে যি পঢ়িছিলো পাপাই তেনেকে কালেক্ট কৰি পেলাই থৈ দিছে। আৰু পাপাই লিখি মানে ভাল পায়, খুব লিখা মেলা কৰি ভাল পায়, কিবা এখন লিখিছেও আৰু চপোৱা হোৱা নাই বাৰু, চপোৱা হলে আপোনালোকক জনাম। আৰু এটা বস্তু এইফালে চাওক, মায়ে এইবোৰ কিবা কিবি থৈ দিছে, মাৰ এইবোৰ সম্পত্তি। এইখন দেখিছেই নহয়, এইখন মেগাজিন এখনত মানে মোৰ ফটো ওলাইছিল একদম সৰু কালৰে। চ' পাপাই এনেকে লেমিনেশ্যন কৰি পেলাই থৈ দিছে। আৰু এটা বস্তু দেখুৱাই আছো ৰবক, গৈ লওঁ। এক ছেকেণ্ড, মই দেখুৱাইছো। এইয়া চাওকচোন ট্ৰফিজ বিলাক এনেকে থৈ দিছে পাপাই। এইবোৰ চব মানে মই আৰু পাপাই পোৱা, আৰু এটা দুটা বাবুও পাইছে। একচুৱেলি মই সৰুৰে পৰা ডান্স আৰু আৰ্ট কৰি খুব বেছি ভাল পাওঁ, আৰু কিবা কিবি খেল চেলো মানে খেলিছিলো, যেনেকে সৰুতে থাকোঁতে মিউজিকেল চেয়াৰ কিবা কিবি সেইবোৰ খেলোঁতেও মানে ট্ৰফিজবোৰ পাইছিলো। চ' এইবোৰ সেই পাপাহঁতে একদম মেমৰিজ হিচাপে ধুনীয়াকে থৈ দিছে। আৰু এইখন নতুনকে বনাই লৈছে চিলিংখন, বিয়াৰ কেইদিন মানে অলপমান পিছত, কেইদিনমান পিছত, কেইমাহমান পিছতে তেনেকে। আৰু এতিয়া মা ইয়াতে চাহ বনাই আছে, কিহেৰে বা চাহ দিয়ে চাওচোন। আৰু মই এটা কথা, সৰু থাকোঁতে মই মানে কিছুমান এনেকে মানে য'তে যাওঁ আৰু কম্পিটিশ্যন বিলাকত মানে ডান্স কৰোঁ, আৰু ইও বিৰাট ভাল পায় মই ডান্স চান্স কৰি থাকিলে। ৰং চেনেলতো এবাৰ ডান্স কৰিছিলোঁ তেনেকে, বহুত বেছি ভাল পাওঁ আৰু সেইবোৰ কৰি পেলাই, তেনেকে টাইমবোৰ পাছ কৰি থাকো। তাৰ মোতকে বেছি ভাল ডান্স কৰ, য়েছ পগলা ডান্স। সেইদিনাখন পিকনিকত যে কি ডান্স কৰিছ, বা ঠিকে আছে আৰু, দিয়কচোন চাই থাকক আগলে আৰু কি কৰো। এইয়া আমাৰ কামিলা মাষ্টৰনীয়ে কাম কৰি আছে। এইটো বস্তুৰ কাৰণে মই পাগল। এয়া দেখিছেই নহয়, গোটেইবিলাকে বহি একেলগে চাহ খাই আছে একেবাৰে। সি আজি বোলে একমাহৰ পিছত এনেকে চাহ খাইছে, কৈ আছে ইমান যে টেষ্টি লাগিছে। ময়ো খাওঁ আৰু এতিয়া। মই সি বাৰু মানে পাপা মা আৰু সি গাখীৰ চাহ খাই আছে, মই গ্ৰীণ টি খাম আৰু এতিয়া। আগলে আৰু দেখুৱাম। এয়া পাপাই ভাত বনাই আছে, কি বনাইছা? শল মাছেৰে আলু আৰু ওলকবি বনাইছে, আৰু এইফালেও কিবা কিবি মাছ আছে, মাছ ভাজি আছে। এয়া চাওক আলু আৰু কি, আলু আৰু পানীলাওৰ বাকলিৰ ভাজিব, ইয়াতে ভাত বহাই দিছে, কচু বইল, এইবোৰ বনাই আছে। আৰু মায়ো এইফালে যোগাৰ কৰি দি আছে, আৰু এইফালে সি বহি আছে, তাৰ বোলে টোপনি লাগি আছে। কি হল তোৰ, টোপনি লাগি আছে নেকি? যা শু গৈ অলপ। আমি এতিয়া যাব ওলাইছো পাপাহঁতৰ ঘৰৰ পৰা। এয়া মাহঁত বহি আছে, যাম আৰু এতিয়া, বহুত ৰাতিয়ে হ'ল। তাৰপিছত ঘৰ পাম, ঘৰ পাই পেলাই আৰু ফ্ৰেছ হৈ পেলাই শুই যাম। চ' ব্লগটো ইয়াতে সামৰিছোঁ। প্লিজ লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব। থেংক ইউ এভৰিওৱান, বাই বাই, গুড নাইট।